গোরেশ্বৰত বিজেপিৰ বিশাল নিৰ্বাচনী সভা। স্কুলিতা জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ, নৰেন্দ্ৰ মোদী জিন্দাবাদ, ভাৰত মাতা কি। গোরেশ্বৰত মিত্ৰজোঁটৰ নিৰ্বাচনী সভাত বিটিআৰ প্ৰধান প্ৰমোদ বড়ো। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ তুংগত হৈ উঠিছে। 59নং ৰঙিয়া বিধানসভা সমষ্টিটো মিত্ৰজোঁট আৰু মহাজোঁটৰ প্ৰাৰ্থীৰ সমৰ্থনত অনুষ্ঠিত হৈ আহিছে নিৰ্বাচনী প্ৰচাৰ সভা। দেওবাৰে গোরেশ্বৰ বেঙেনাহাটী সত্ৰ খেলপথাৰত অনুষ্ঠিত হয় মিত্ৰজোঁটৰ এখন বিশাল নিৰ্বাচনী সভা। মিত্ৰজোঁটৰ অংশীদাৰী দল UPPLৰ উদ্যোগত বিজেপি প্ৰাৰ্থী ভৱেশ কলিতাৰ সমৰ্থনত অনুষ্ঠিত বিশাল নিৰ্বাচনী সভাত বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে অংশ লৈ অসমত মিত্ৰজোঁটৰ চৰকাৰ অহাটো নিশ্চিত বুলি দাবী কৰে। মোৰ নলেজটো সীমিত, এইকাৰণে মই কৈছোঁ আজি বিজেপিৰ যিখিনি নেতৃত্ব আছে তেখেতসকলে খুব মানে অভিজ্ঞ হয় আৰু তেখেতসকলে জানে, সেইকাৰণে 100+ কৈ আছে আৰু 100+ হোৱাৰ চান্স আছে, গতিকে তাত কোনো সন্দেহ নাই। চাওক, 12খন আসন আছে, 12খন আসন বহুত ইজিলি এইটো আমাৰ হাততে আহিব। হাগ্ৰামাইটো কৈ থাকে, আগৰ পৰাই কৈছে, চৰকাৰটো আমাৰ হয় না, এতিয়া চৰকাৰ আমাৰ হয়, ৰাইজ আমাৰ লগত আছে, ৰাইজ পৰিৱৰ্তন বিচাৰিছে, শান্তি বিচাৰিছে, নিৰাপত্তা বিচাৰিছে, উন্নয়ন বিচাৰিছে, যিটো কাম হাগ্ৰামাই কৰিব পৰা নাই তাৰপিছত হাগ্ৰামাই আৰু মই 12খন আসন পাম বুলি বহি থাকিলে নহ'ব। স্যার, আজি এটা নিউজ ওলাইছে, আপুনি আপোনাৰ মেনিফেষ্টোত তাৰমানে ভাৰতীয় সেনাৰ নাম ব্যৱহাৰ কৰিছে, সৰি, ভাৰতীয় সেনাৰ নাম ব্যৱহাৰ কৰিছে, কংগ্ৰেছে অভিযোগ কৰিছে, অভিযোগ এটা নিৰ্বাচন আয়োগকো দাখিল কৰা বুলি আজি এটা নিউজ ওলাইছে। ভাৰতীয় সেনাৰ কি নাম ব্যৱহাৰ কৰিছে? আমিতো ভাৰতীয় সেনাৰ নাম ইউজ কৰা নাই। এতিয়া কংগ্ৰেছে অভিযোগ কৰিছে, কংগ্ৰেছে কিবা কৰিব পাৰে? আমি কোনো, আমাৰ কোনো তেনেকুৱা ইণ্টেনশ্যন নাই, কোনো কোনো সেনাক তেনেকুৱা আমি বদনাম কৰা বা সেনাক কিবা কৰা, সেনাক আমি সদায় শ্ৰদ্ধা কৰোঁ, তেনেকুৱা আমাৰ তাত একো নাই। চাওক, গোরেশ্বৰ আমাৰ বড়োলেণ্ড অঞ্চলৰ এটা ইম্পৰ্টেণ্ট এটা প্লেচ হয়। গোরেশ্বৰ আজি উন্নত হ'ব লাগে, গোরেশ্বৰত বিভিন্ন সমস্যা আছে, সমাধান হ'ব লাগে আৰু গোরেশ্বৰখন আগুৱাই লৈ যাব লাগে। তো সেইটো গোরেশ্বৰখন আগুৱাই লৈ যাব লাগিলে গোরেশ্বৰৰ ৰাইজৰ লগত ভাৱ বিনিময় হ'ব লাগিব। আজি গোরেশ্বৰ টাউনখন ডেভেলপ কৰিব লাগিব, গোরেশ্বৰৰ এটা অভাৰব্ৰিজ হ'বলৈ গৈ আছে, গোরেশ্বৰ ৰাইজে বিচাৰিছে ইয়াত BEd কলেজ এখন হ'ব লাগে, ল' কলেজ এখন হ'ব লাগে, এই গোটেই কলেজ ইনষ্টিটিউচনবিলাক বনাই পেলাই গোরেশ্বৰখন আগুৱাই লৈ যাব লাগিব। এইটো আমাৰ UPPL দলৰ এটা লক্ষ্য আৰু উদ্দেশ্য আৰু ইয়াৰ লগতে BJPৰ এইটো এটা উদ্দেশ্য। স্যার, ভবেশ কলিতার লগত কোনো কম্পেয়ার নহব, ইতিমধ্যে UPPL আৰু BJPৰ ভোট প্লাস হৈ যোৱাৰ পিছত আৰু ইয়াত কাৰো কাৰো কম্পিটিশন নাই। লগতে মিত্ৰজোঁটে 100+ নহলেও 80+ হব বুলি ঘোষণা কৰে। নিৰ্বাচনী সভাত অংশ লৈ বোলছবি জগতৰ জনপ্ৰিয় অভিনেতা যতীন বৰাও অংশগ্ৰহণ কৰে। অভিনেতাজনে বিজেপি মিত্ৰজোঁটৰ চৰকাৰ হ'ব বুলি দাবী কৰাৰ লগতে অসম জাতীয় পৰিষদে 2 মে'ৰ ফলাফলত দেখা পাব কিমান আসন লাভ কৰে বুলি মন্তব্য কৰে। নিজে দেখিছে হিল্লোল ভাঙি মানুহ ওলাই আহিছে বিজেপিৰ পক্ষত, আৰু মোৰ এটাই ভাল লাগিছে, গোরেশ্বৰবাসী ৰাইজে অনুভৱ কৰিছে যে এতিয়া বিজেপি চৰকাৰখনে যিখিনি যোৱা 5 বছৰ যিখিনি উন্নয়নমূলক কাম কৰিলে আৰু আকৌ বিজেপি চৰকাৰ হ'ব, 2021ত বিজেপি চৰকাৰ হ'ব এইটো নিশ্চিত, আৰু ভৱেশ কলিতাৰ হৈ প্ৰচাৰ চলাবলৈ আহিলোঁ আৰু বিপুল ভোটত যে ভৱেশ কলিতা জয় হ'ব এইটো পৰিৱেশে সূচায়, আৰু মই খুব গৌৰৱ অনুভৱ কৰিছোঁ যে আগৰ গোরেশ্বৰৰ যিটো পৰিৱেশ আছিল কংগ্ৰেছ চৰকাৰৰ দিনত সেই পৰিৱেশ এটা সলনি হৈছে ৰাস্তা ঘাট এই 5 বছৰত, আচলতে 5 বছৰ বুলি সম্পূৰ্ণ ক'ব নোৱাৰি, 3.5 বছৰত, যিহেতু এবছৰত আমাৰ ক'ভিডৰ কাৰণে গ'ল আৰু 1 বছৰ কা আন্দোলনৰ কাৰণে গ'ল, 3.5 বছৰ যিখিনি উন্নয়নমূলক কাম কৰিলে আমাৰ ভৱেশ কলিতাদেৱে, আৰু মই জানো যে কাম কৰা মানুহ তেওঁ যি কৰে আৰু কৰি দেখুৱায়, আৰু ভৱেশ কলিতাক বিপুল ভোটত জয় হ'ব, মই সেইকাৰণে কৈছোঁ 126টা ভোটৰ ভিতৰত যাতে হায়েষ্ট ভোট ভৱেশ কলিতা পায় সেইটোৱে মই অনুৰোধ কৰিছোঁ। অভিনেতা হিচাপে যতীন বৰা গোরেশ্বৰত আগতে বহুতবাৰ আহিছিল, আচলতে অভিনেতা হিচাপে মই বহুত দিন আহিছিলোঁ, তেতিয়া মই কৈছোঁ যে আগতে ৰাস্তা ঘাটৰ যি এটা অৱস্থা আছিল যোৱা 5 বছৰ আগৰ, এতিয়া ইমান সুন্দৰ পৰিৱেশ আছে, ৰঙিয়াৰ পৰা বাইহাটৰ পৰা গোরেশ্বৰ হাৰ্ডলি কিমান মিনিট সময় লৈছে, 20-25 মিনিটত মই গোরেশ্বৰ পাই গৈছোঁ, আৰু সুন্দৰ পৰিৱেশ, মানুহ হিল্লল ভাঙি আহিছে, মানুহে বুজিছে আজিকালি মানুহ বৰ সজাগ, সেইকাৰণে বিজেপিৰ বাহিৰে যে ঘটনাটো তেওঁলোকে অনুভৱ কৰিছে আৰু বিজেপিৰ সপক্ষে সকলো ৰাইজ ওলাই আহিছে। নিশ্চয় যথেষ্ট, আজি মই জনা মতে 45-46 পাবই ফাৰ্ষ্ট পেজত, আৰু পিছৰটো এতিয়া মই এটা কথাই কৈছোঁ, 2021ত বিজেপি চৰকাৰ হ'ব এইটো নিশ্চিত। টোটেল জাতীয় পৰিষদে কিমান আসন পাব? জাতীয় পৰিষদৰ কথা মই ক'ব নোৱাৰোঁ, যিটো কথা কৈ লাভ নাই,
যেহেতু আন্দোলনের নামত তেওঁলোকে দল খুলিছে, এটা রাইজে বুঝিছে, রাইজে নিজে দুই টাকা পিছত আপনাদের গম পাব যে ইয়াত বিজেপি সরকার হব, সরকার বিজেপি শাসন। নির্বাচনী প্রচার সভাত সমষ্টিটোর বিজেপি প্রার্থী ভবেশ কলিতা, বিটিআরও কার্যবাহী সদস্য রণেন্দ্র নার্জারিও অংশগ্রহণ করে। ব্যুরো রিপোর্ট, নিউজ নেস্ট।